নিৰ্দেশ অনুসৰি কাহি বজাই হংস বজাই আপোনালোকক বজাব গৈছিলে, কিন্তু মানুহে নৃত্য কৰি দেখালে, কাহি বজাই নৃত্য কৰি দেখালে। এবাৰ চাওঁ মানুহে কি কৰে, হয়তো দিৱালী মনাই লয়। বলক চাওঁ। যিহেতু মই আপোনালোকক কৈছিলোঁ আমাৰ ৰাইজে দিৱালী মনাই ল'ব, তেনেহে দেখা পাইছোঁ ৰাইজক যেনে ফূৰ্তিহে লাগিছে আৰু, যেনিবা আমাৰ দিৱালী।